অসম অৰুণাচলৰ সীমান্তৱৰ্তী দফলাৰ যুৱক যুৱতীসকল সাজু হৈছে ৰঙালী বিহুক আদৰিবৰ বাবে। ৰঙালী বিহু এতিয়া পদূলি মুখত, ৰাজ্যবাসী এতিয়া সাজু হৈছে হেঁপাহৰ ৰঙালী বিহুক আদৰিবৰ বাবে। যোৱাবাৰ কৰোণা মহামাৰীৰ বাবে অসমবাসী ৰাইজে হেঁপাহৰ বিহুটিক পাতিব নোৱাৰি মনৰ মাজতে সময় সামৰি থবলৈ বাধ্য হ'ল। মুকলি পথাৰত বৰগছৰ তলত সমনীয়াৰ সৈতে নাচনীসকলৰ এপাহ প্ৰাণভালি নাচাৰ হেঁপাহ, ঢোল পেপাৰ লহৰত ৰগৰ তুলি প্ৰিয়তমাক প্ৰেমৰ প্ৰস্তাৱ দিবলৈ ৰংমনসকলৰ উৎসুকতাই যেন শেষ নাই এবাৰ বহাগত। এনে সময়তে অসম অৰুণাচল সীমান্তৱৰ্তী দফলাৰ যুৱক যুৱতী বোৱাৰীসকলে সাজু হৈছে অসমীয়া বাপতি সাহোন ৰঙালী বিহুটিক আদৰিবলৈ। পাতিব নোৱাৰিলোঁ আমি, তাৰ বাবে বহুত দুখিত। এইবাৰ আমি বহুত উলহ মালহেৰে বিহু আদৰণি পাতিব লৈছোঁ। বহুত ভাল লাগিছে, গাঁৱৰ যুৱক যুৱতী সকলো আগবাঢ়ি আহিছে, বিহু গাইছে, আৰু আমি বোৱাৰীবোৰো বিহু গাই আছোঁ। বহুত ভাল লাগিছে আৰু ৰাইজে পিঠা পনা সকলো ৰেডি কৰিছোঁ, ভাল লাগিছে, বহুত ভাল লাগিছে। বছৰটোত আমি COVID-19ৰ কাৰণে কোনো ৰঙালীক আমি আদৰিবলৈ নোৱাৰিলোঁ, গতিকে এইবাৰ আমি যিহেতু COVID-19ৰ ইমান প্ৰভাৱ নাই অসমত, গতিকে আমি এইবাৰ ৰঙালী বিহুটি সুন্দৰকৈ চলাই যাবলৈ আদৰিবলৈ আগবাঢ়িছোঁ। আৰু আমাৰ গাঁৱত এটি বিহু আদৰণি বিহুক আদৰণি জনাবলৈ ইয়াত এটি মানে বিহুৰ অনুষ্ঠান কৰা হৈছে, আৰু আমি বহুত প্ৰস্তুতি চলাইছোঁ ইয়াৰ বাবে। আৰু এই চেনেলৰ জৰিয়তে মই সমগ্ৰ অসমবাসীলৈ বিহুৰ শুভেচ্ছা জনাইছোঁ। আজি আমি এই বিহুৰ ইয়াত হেৰি কৰিবলৈ পাই আমাৰ বহুত ভাল লাগিছে, কিন্তু যোৱা বছৰ আমি বিহু অকণমানো ইয়াত কৰিব নেপালোঁ লকডাউন হোৱাৰ পৰা। এইবাৰ লকডাউন গগৈ অসম।